কংগ্রেস উইল বি বিগ জিরো আগামী লোকসভা ইলেকশন 2024। ক্ষমতা পোৱা নাই, কিমান কেলেংকাৰী ইউৰিয়া কেলেং, সাংসদ কয় কেলেং ইউৰিয়া কেলেংকাৰী, চুগাৰ কেলেংকাৰী, কিমান কেলেংকাৰী, কেলেংকাৰী নায়ক তেওঁলোক, আৰু যিসকল কেলেংকাৰী নায়ক তেওঁলোকে আজি এলায়েন্স কৰিছে। আজি কংগ্ৰেছ দল ভাঙি ভাঙি কিমান হ'ল, আই কংগ্ৰেছ, ই কংগ্ৰেছ, ই কংগ্ৰেছ, চি কংগ্ৰেছ, বি কংগ্ৰেছ, সেইবিলাকে লগ লাগিছে, এন চি পি লগ লাগিছে, তৃণমূল কংগ্ৰেছ লগ লাগিছে, লাগিছে নাই যে কংগ্ৰেছ দল কিমান বেয়া গ'ল, আই কংগ্ৰেছ, ই কংগ্ৰেছ, চি কংগ্ৰেছ, মি কংগ্ৰেছ, নহয় জানো কংগ্ৰেছ, তেওঁলোকক সেইবিলাকে লগ লাগিছে, কেৱল কৰাপশ্যন কৰিব লাগে, চি ফৰ কৰাপশ্যন, চি ফৰ কংগ্ৰেছ, তৃণমূল কংগ্ৰেছ আছে, এন চি পি আছে, নেশ্যনেল কংগ্ৰেছ, মই ক'লো না কংগ্ৰেছ মানে কৰাপশ্যন, ভ্ৰষ্টাচাৰৰ সাগৰ সদাগৰ হ'ল কংগ্ৰেছ, মই আকৌ এবাৰ কৈছোঁ ভ্ৰষ্টাচাৰৰ সদাগৰ হ'ল কংগ্ৰেছ, আৰু উন্নয়নৰ সদাগৰ হ'ল নৰেন্দ্ৰ মোদী ডাঙৰীয়া ভাৰতীয় জনতা পাৰ্টী। চাওক আমি 14খনৰে কৈছোঁ, মুখ্যমন্ত্ৰীজনে হিচাপ পাতি কৰি কৰিছোঁ কথাবিলাক, কিন্তু আমি সংগঠন হিচাপে কৈছোঁ আমি 14খনতে জিলাৰ পৰিৱেশ ৰচনা কৰাৰ কাৰণে আমি সংগঠন কৰি আছোঁ। আমাৰ যি এলায়েন্স পাৰ্টি আছে, আমাৰ বন্ধু দল, যিহেতু ইউ পি পি এল দল আছে বৰভূমিত, আৰু লগতে আমাৰ অসম গণ পৰিষদ, যি আমাৰ আঞ্চলিকতা শিবিৰ আছে, আমি সকলোকে সমাহিত কৰি আমাৰ যিটো শাসন চলি আছে আটাইকেইটা মিত্ৰগোষ্ঠীৰ সহযোগত আমাৰ যি টাৰ্গেট আছে আমি টাৰ্গেট এচিভ কৰিম, আৰু মোদী ডাঙৰীয়াক অসমৰ পৰা আমি উপহাৰ দিম, আৰু মোদী ডাঙৰীয়া তৃতীয়বাৰৰ কাৰণে প্ৰধানমন্ত্ৰী হৈছে, জাষ্ট আনুষ্ঠানিকতা বাকী আছে। সকলোৱে নিজৰ ৰাষ্ট্ৰীয় নেতৃত্ব, আমাৰতো ৰাষ্ট্ৰীয় নেতৃত্ব আছে, আমাৰ পাৰ্লিমেণ্টেৰী বৰ্ড আছে, আমাৰ কৰ কমিটি আছে, মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়া আছে, আটাইকেইটা দলৰ মুৰব্বী আছে, সকলোকে এটা সমাধান সূত্ৰ ওলাব যাৰ আধাৰত আমি সকলো জিতিবলৈ সক্ষম হ'ম। বৰভূমিত ইউ পি পি এল বিজেপিৰ নেতৃত্বত চৰকাৰ চলি আছে, অসম বড়ো ডাঙৰীয়া বৰিষ্ঠ নেতৃত্বত আমাৰ চৰকাৰখন সুন্দৰভাৱে চলি আছে, য'ত আমি ভাৰতীয় জনতা পাৰ্টী, আমাৰ আমি নিজে গৈছোঁ, তেহেঁতক সহায় কৰি আছোঁ, আৰু সহায় কৰি মোদী ডাঙৰীয়াক সহায় কৰিছে, মুখ্যমন্ত্ৰী ডাঙৰীয়াক সহায় কৰি আছে, বৰভূমিত আজি শান্তি স্থাপন হৈছে, তাতে যে উন্নয়ন হৈছে, সুন্দৰ সুন্দৰ স্কীম হৈছে, তামোলপুৰৰ নিচিনা এখন এটা সমষ্টি আজি জিলা পালে, তামোলপুৰত মেডিকেল কলেজ হৈছে, কোকৰাঝাৰত মেডিকেল কলেজ হৈছে, ওদালগুৰিত মেডিকেল কলেজ হ'বলৈ গৈ আছে, আজি বৰভূমিটো কংগ্ৰেছে গুৰুত্ব দিয়া নাছিল, কিন্তু বিজেপিৰ নেতৃত্বত, মোদীজীৰ নেতৃত্বত, হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ নেতৃত্বত বৰভূমিত যিটো উন্নয়ন হৈছে, আপোনালোকেও যাব এবাৰ চাই আহিব, ভাল লাগিব।